নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটির অন্য এক নতুন ভিডিওলৈ মই ইফতিকারে আপোনালোক সকলোকে স্বাগত জানাইছো। আজি হৈছে 10 নৱেম্বৰ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ গতিকে ভিডিওটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক সাবস্ক্রাইব কৰি ভিডিওটোত এগোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা জানিবলগীয়া খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কাৰণ ৰাঘৱৰ বিৰুদ্ধে আপুনি মুখ নুখুলিব। হয়, আপুনি ঠিকেই শুনিছে, ৰাঘৱৰ বিৰুদ্ধে মন্তব্য কৰিলেই আপুনি বিপদত পৰিব। ছ'চিয়েল মিডিয়াত ৰাঘৱৰ বিৰুদ্ধে মন্তব্য কৰাসকলৰ বিৰুদ্ধে এতিয়া গোচৰ ৰুজু কৰা হৈছে। চাইবাৰ আৰক্ষী থানাত গোচৰ ৰুজু কৰিলে যতীন বৰাৰ পত্নীয়ে। ৰাঘৱক লৈ অপপ্ৰচাৰ চলোৱাৰ অভিযোগ এতিয়া গোচৰ নৱনীতা বৰাৰ। ইতিমধ্যে প্ৰস্তুত কৰা হৈছে অপপ্ৰচাৰ চলোৱাসকলৰ এটা দীঘলীয়া তালিকা। ধীৰু গগৈ নামৰ এজন লোকক সোধা পোছা কৰাতেই ক্ৰাইম ব্ৰাঞ্চৰ সোধা পোছা কৰি আছে ক্ৰাইম ব্ৰাঞ্চে। ফেচবুকত দিয়া কিছু পোষ্টৰ বাবেই ৰাঘৱক ক্ষতি কৰাৰ বাবেই তলব কৰা বুলি মন্তব্য ধীৰু গগৈৰ। সোধা পোছাৰ অন্তত আহিবলৈ দিয়া হৈছে ধীৰু গগৈক। ঋতু কলিতাৰ নাম আন এজনকো সোধা পোছা কৰাৰ বাবে মাতিছে আৰক্ষীয়ে। যিকোনো সময়তেই কেইবাজনো লোকক সোধা পোছা কৰাৰ বাবে তলব কৰাৰ সম্ভাৱনা আছে। গতিকে আপুনি ৰাঘৱৰ বিৰুদ্ধে কোনো মন্তব্য ফেচবুকত বা কোনো ধৰণৰ ছ'চিয়েল মিডিয়া পোষ্টত আগনবঢ়াব। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি মাইক্ৰ' ফাইনেন্সৰ সন্দৰ্ভত, এটা ডাঙৰ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত এয়াৰটেল আৰু জিঅ'ক প্ৰত্যাহ্বান জনাবলৈ আহি আছে ইলন মাস্ক। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এয়াৰটেল আৰু জিঅ'ক প্ৰত্যাহ্বান জনাবলৈ আহি আছে ইলন মাস্ক। কাৰণ এতিয়া এয়াৰটেল আৰু জিঅ'তকৈও সস্তাত দিব আপোনাক ইণ্টাৰনেট। ইলন মাস্কৰ ষ্টাৰলিং কোম্পানীৰ দ্বাৰা ক্ষতিগ্ৰস্ত হ'ব পাৰে আম্বানী আৰু মিট্টল। অতি শীঘ্ৰেই ভাৰতত ব্যৱসায়ৰ অনুজ্ঞাপত্ৰ লাভ কৰিব ইলন মাস্কৰ ষ্টাৰলিংকে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ভয়ংকৰ খবৰ, কিয়নো এই মুহূৰ্তত শিৱসাগৰত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। হয়, এই মুহূৰ্তত এটা চাঞ্চল্যকৰ খবৰ, শিৱসাগৰত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুখন বাহনৰ মাজত মুখামুখি সংঘৰ্ষৰ সৃষ্টি হৈছে আৰু লগে লগে গুৰুতৰভাৱে আহত হৈছে 30জনকৈ লোকৰ। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা লজ্জাজনক খবৰ, কিয়নো এই মুহূৰ্তত এজন অধ্যক্ষই কৰিছে এটা লজ্জাজনক কাণ্ড। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, ছাত্ৰীলৈ অশ্লীল ফটো প্ৰেৰণ কৰি ৰোষত পৰিল এতিয়া এজন অধ্যক্ষ। চামগুৰিত এগৰাকী অধ্যক্ষৰ লাজ লগা কাণ্ড এই মুহূৰ্তত পোহৰলৈ আহিছে। গটঙাৰ আৰ জি জুনিয়ৰ কলেজৰ অধ্যক্ষ সুধাংশু দাসৰ এই ভয়ংকৰ অভিযোগ এতিয়া উত্থাপন হৈছে। প্ৰাক্তন ছাত্ৰীলৈ সুধাংশু দাসে প্ৰেৰণ কৰিলে অশ্লীল ফটো। এই ঘটনা সন্দৰ্ভত চামগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে ছাত্ৰীগৰাকীৰ অভিভাৱকসকলে। সম্প্ৰতি পলাতক অৱস্থাত আছে অধ্যক্ষ সুধাংশু দাস। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা জানিবলগীয়া খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো আগন্তুক 9 নৱেম্বৰৰ পৰা 18 নৱেম্বৰলৈকে শিক্ষানুষ্ঠানসমূহ বন্ধৰ ঘোষণা কৰা হৈছে। এই মুহূৰ্তত এটা জানিবলগীয়া খবৰ, 9 নৱেম্বৰৰ পৰা 18 নৱেম্বৰলৈকে শিক্ষানুষ্ঠান বন্ধৰ ঘোষণা। ডিচেম্বৰৰ পৰিৱৰ্তে নৱেম্বৰত 10 দিনৰ শীতকালীন ছুটী লাভ কৰিব শিক্ষাৰ্থীসকলে। দিল্লীত অৰবিন্দ কেজৰিৱাল চৰকাৰৰ এই ডাঙৰ ঘোষণা। প্ৰদূষণে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ বাবেই বিদ্যালয়সমূহ বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেইবাবেই আগন্তুক 9 নৱেম্বৰৰ পৰা 18 নৱেম্বৰলৈকে শীতকালীন ছুটীৰ বাবে বন্ধ থাকিব বিদ্যালয়সমূহ, অৰ্থাৎ উইণ্টাৰ ভেকেশ্যন লাভ কৰিব। ধোঁৱাৰ কলাৰ আৱৰণে ঢাকি ৰাখিছে দিল্লী চহৰ। শিশুসকলে যাতে সুৰক্ষিত হৈ থাকে তাৰ বাবেই এই সিদ্ধান্ত দিল্লী চৰকাৰে গ্ৰহণ কৰিছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, আজান শুনি ৰৈ গ'ল বিজয়া দশমীৰ শোভাযাত্ৰা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, আজান দিয়াৰ লগে লগে ৰৈ গ'ল বিজয়া দশমীৰ শোভাযাত্ৰা।
অসমতেই দেখিবলৈ পোৱা গ'ল এই বিৰল দৃশ্য। ঢাক ঢোল বজাই আনন্দতে নাচি বাগি আহিছিল শোভাযাত্ৰাত অহা লোকসকল। শোভাযাত্ৰাৰ দলটোৱে আজান শুনাৰ লগে লগে ৰৈ দিলে ৰঙিয়াৰ এণ্টি ৰুটত। কেৱল ইমানেই নহয়, আজান শেষ নোহোৱা পৰ্যন্ত স্থগিত ৰখা হ'ল বিজয়া দশমীৰ শোভাযাত্ৰা। অসমত এনেদৰে ভাতৃত্ববোধ দেখিবলৈ পাই খুবেই আনন্দিত। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী যি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। কিয়নো এই মুহূৰ্তত বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত এৰি দিলে এটা ঘৰিয়াল। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, বিদ্যুতৰ লুকা ভাকুৱে জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণক। বৰ্ধিত বিদ্যুৎ মাচুলে জুৰুলা কৰিছে সকলোকে। কিন্তু এই ক্ষোভৰ বহিঃপ্ৰকাশে ল'লে আচৰিত ৰূপ। ক্ষোভিত ৰাইজে বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত এৰি দিলে এটা ঘৰিয়াল। হয়, বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত আন্দোলন কৰিবলৈ আহি পেলাই এটা ঘৰিয়াল এৰি দিলে। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ, এটা জানিবলগীয়া খবৰ। কিয়নো এতিয়া গাহৰি কুকুৰ নহয়, মেকুৰীৰ মাংসৰ অবৈধ ব্যৱসায় চলিছে চীনত। হয়, আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে, এইবাৰ মেকুৰীৰ মাংসৰ অবৈধ ব্যৱসায় চলাইছে চীনে। এনে তথ্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। গাহৰি ছাগলী মাংসৰ নামত মেকুৰী মাংস বিক্ৰী কৰিছে চীনৰ একাংশ ব্যৱসায়ীয়ে। জন্তুৰ মঙহৰ অবৈধ ব্যৱসায় চলোৱাৰ চীনৰ এটা ব্যৱসায়ী গোটৰ কাণ্ডত এতিয়া আচৰিত হৈ পৰিছে বিশ্ববাসী। 1000তকৈও অধিক মেকুৰী ভৰ্তি ট্ৰাক জব্দ চীনৰ ঝাংগিয়াং প্ৰান্তত। কচাইখানালৈ হাজাৰ হাজাৰ মেকুৰী নি থকা অৱস্থাতেই উদ্ধাৰ হৈছে মেকুৰী ভৰ্তি বাহনখন। ভিন্ন প্ৰান্তত মেকুৰীৰ বাকচ ভৰাই মাংসৰ অবৈধ ব্যৱসায় চলাইছিলে চীনৰ ব্যৱসায়ীসকলে। একাংশ পশুকৰ্মী তৎপৰতাত মেকুৰীৰ মাংস অবৈধ ব্যৱসায়ীক আটক কৰিছে আৰক্ষীয়ে। গাহৰি আৰু ভেড়াৰ মাংসৰ সৈতে চীনত বিক্ৰী কৰা হৈছিল মেকুৰীৰ মাংস। এই খবৰ ঈশান নিউজ নামৰ নিউজ পৰ্টেলটিৰ পৰা লোৱা হৈছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, যিটো শুনিলে আপোনাৰ কাৰনোম থিয়ৰি উঠিব। কাৰণ এতিয়া দানৱ ৰূপী ৰূপ লৈছে পিতৃ মাতৃয়ে, নিজৰ সন্তানৰ জ্বলাই দিলে গুপ্তাংগ। হয়, আপুনি ঠিকেই শুনিছে, খুদ পিতৃ মাতৃৰ চৰম নিৰ্যাতনৰ বলি হৈ পৰিছে এতিয়া 5 বছৰীয়া এটি কণমানি শিশু। 5 বছৰীয়া শিশুটিৰ গুপ্তাংগ জ্বলাই দিয়াৰো অভিযোগ এতিয়া পিতৃ মাতৃয়ে। বাক্সাৰ চাউলকাৰাত পিতৃ আৰু মাহীমাকৰ নিৰ্যাতনৰ বলি 5 বছৰীয়া এটি কণমানি শিশু। নাৰায়ণ সাহাৰ প্ৰথমা পত্নী শিশুটিক জন্ম দিয়ে পলাই গৈছিল অন্য পুৰুষলৈ, আৰু তাৰ পাছতেই নাৰায়ণ সাহৰ আৰু দ্বিতীয় পত্নী ৰুমি গামে দীৰ্ঘদিন ধৰি নিৰ্যাতন চলাইছিলে শিশুটিৰ ওপৰত। 8 মাহ পূৰ্বে আইতাকৰ পৰা বলপূৰ্বকভাৱে শিশুটিক লৈ গৈছিল পিতৃ নাৰায়ণ সাহাই। ইয়াৰ পিছতেই পিতৃ নাৰায়ণ সাহা আৰু সতী মাতৃ ৰুমি গামে শিশুটিক অকথ্য নিৰ্যাতন চলোৱা অভিযোগ আহি পৰিছে। আইতাকৰ এজাহাৰৰ ভিত্তিত এতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দানৱৰূপী পিতৃ মাতৃক। শিশু সুৰক্ষা আইনৰ অধীনতে পিতৃ নাৰায়ণ সাহা আৰু মাতৃ ৰুমি গামক গ্ৰেপ্তাৰ কৰা হৈছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি ভাল খবৰ, এটা জানিবলগীয়া খবৰ। কিয়নো এতিয়াৰে পৰা